হাই এভরিওয়ান, মোৰ দৰে আপোনালোক সকলো খুব এক্সাইটেড নেকি যে এইটো জানিবৰ কাৰণে প্ৰেগনেন্সিৰ সময়ত আপোনাৰ ল'ৰা সন্তান হৈছে নে ছোৱালী সন্তান হৈছে। ময়ো খুব এক্সাইটেড আছিলোঁ যেতিয়া মই প্ৰেগনেণ্ট আছিলোঁ আৰু খুব জানিবলৈ ইচ্ছা হয় যে মই ল'ৰা সন্তানৰ মাক হ'ম নে ছোৱালী সন্তানৰ মাক হ'ম। আৰু সেই বস্তুটোকে 9 মাহ ধৰি ধৈৰ্য ধৰি থকাটো এটা ডাঙৰ কাম নহয়নে? আৰু আপুনি অকল আপুনি বুলিয়ে নহয়, আপোনাৰ ফেমিলি মেম্বাৰ বা আশে পাশে যিসকল মানুহ আছে এই সকলোবোৰে সেইটো কোৱা ষ্টাৰ্ট কৰি দিয়ে মাজে মাজে যে তোমাৰ ল'ৰা হ'ব বা তোমাৰ ছোৱালী হ'ব আদি বিভিন্ন। আৰু এইটো জনাত, আৰে মই ভাবোঁ এইটো জনাটো বা জানিব বিচৰাটো এনেকুৱা কিবা ডাঙৰ বা ভুল হ'ব নোৱাৰে। অঁ ঠিক আছে, কিছুমানৰ ইণ্টেনশ্যনটো যদি বেয়া থাকে তেতিয়াটো তেতিয়া বেলেগ কথা, কিন্তু আদাৰৱাইজ এইটো একো ডাঙৰ কথা নহয়। কাৰণ বহুতৰ বহুত এক্সাইটমেণ্ট থাকে, বিশেষকৈ যিসকল নিউলি পেৰেণ্টছ হ'ব গৈ আছে বা নতুনকৈ নতুনকৈ মা হ'ব গৈ আছে, তেওঁলোকেতো জানিবলৈ মন যাবই ন যে মোৰ ল'ৰা হ'বনে ছোৱালী হ'ব। বা কিছুমানৰ কি হয়, নাম ডিচাইড কৰিবৰ কাৰণে, কিছুমানৰ ৰুম ডেক'ৰেশ্যনৰ কাৰণে, আৰু কিছুমানৰ ধৰক কিছুমানৰ ছোৱালী থাকে বা ল'ৰা এটা লাগে বা ল'ৰা থাকে ছোৱালীজনী লাগে, এনেকুৱা মানুহবিলাকৰ খুব ইচ্ছা জানিবৰ কাৰণে যে আপোনাৰ গৰ্ভত সন্তানটো ল'ৰা নে ছোৱালী। আচলতে ময়ো খুব এক্সাইটেড আছিলোঁ সেইটো সময়ত, সেইবুলি মই ডক্টৰক গৈ সোধাও নাছিলোঁ বাৰু। কিন্তু মই যিহেতু এটা ল'ৰা সন্তানৰে মাক হ'লোঁ, গতিকে মোৰ লগত কি কি চিম্পটমছ দেখা দিছিলে, ল'ৰা সন্তান হ'লে কি কি চিম্পটমছ দেখা দিয়ে বিশেষকৈ, সেইখিনি মই কেনেকৈ এক্সপিৰিয়েঞ্চ কৰিলোঁ এতিয়া ভাবিলে ভাবোঁ, অঁ এইটো ল'ৰা সন্তান হ'লে এইটো, আৰু সেইটো মিল খায়ো গৈছে বহুত কথা। সেইকাৰণে আজি মই আপোনালোকৰ আগলৈ ভিডিঅ'টো লৈ আহিছোঁ যাতে আপোনালোকেও অকণমান যদি জানিবলৈ বিচাৰিছে তেতিয়া নিশ্চয় আপোনালোকে গম পাব যে আপোনাৰ এই চিম্পটমছখিনি ল'ৰা সন্তানৰ নে ছোৱালী সন্তানৰ। আহক তেতিয়াহ'লে ভিডিঅ'টো চাওঁ। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় লাইক কৰি দিব। আমাৰ টিকুলো শুই আছিলে কিন্তু মা নহ'লে নচলে, শুই থাকোঁতেও মাকক লাগে সাৰ পাই গ'ল। ঠিক আছে, মই এনেকৈয়ে ভিডিঅ'টো বনাওঁ। আচলতে কি হয়, প্ৰথম যিটো চিম্পটমছ হৈছে সেইটো আপোনাৰ বেলিটোৰ শ্বেপ আৰু বা হাইটৰ ওপৰত নিৰ্ভৰ কৰে। আপোনাৰ যদি লোৱাৰ এবডমেন হয় বা তল পেটত হয় বা শ্বেপটো আপোনাৰ পেটৰ বাস্কেটবলৰ নিচিনা তললৈ হাওলা হয়, তেতিয়া কি হয় আপোনাৰ ল'ৰা হোৱাৰ চান্সেছটো বেছি থাকে। আচলতে এইটো চাইণ্টিফিকেলি কিমান শুদ্ধ হয় বা ভুল হয় সেইটো মই নাজানো, কিন্তু এইটো কোৱা হয় যে আপোনাৰ যদি তলপেটলৈ হয় তেতিয়া আপোনাৰ ল'ৰা হোৱাৰ চান্সেছটো বেছিকৈ থাকে। আৰু এটা চিম্পটমছ হৈছে, সেইটো হৈছে ফুড ক্ৰেভিং। আচলতে প্ৰেগনেঞ্চিৰ সময়ত এনেও ফুড ক্ৰেভিং হয়, কিছুমান এনেকুৱা বস্তু আছে খুব খাবলৈ মন যায়, নাম শুনিলেই মানে মুখত পানী আহে, এনেকুৱা কিছুমান বস্তু যেনে মোৰ ক্ষেত্ৰত হৈছিলে, মোৰ খুব নিমখীয়া আৰু স্পাইচি বস্তু এনেকুৱা খাবলৈ খুব মন যায়, ধৰক পকৰি হৈ গ'ল বা ভাতৰ বা লগত জলকীয়া, মই মাহঁতে মোক খাবলৈ নিদিলেও মই মনে মনে হ'লেও খাইছিলোঁ। মানে যদি কোৱা হয় মানে যদি নিমখীয়া বা স্পাইচি ধৰণৰ বস্তুৰ প্ৰতি বেছি আকৰ্ষণ হয় তেতিয়া ল'ৰা সন্তান হয়, আৰু যদি বেছিকৈ মিঠাজাতীয় বস্তু খাবলৈ মন যায় যেনে আইচক্ৰীম, কিছুমানৰ খুব প্ৰেগনেঞ্চিৰ সময়ত আইচক্ৰীম খোৱা দেখাও পাওঁ আৰু বা খুব মন যায় খাবলৈ, তেতিয়া ৰাতি কেতিয়াবা ৰাতিও খাবলৈ মন যায় বা ঠাণ্ডা দিন হ'লেও খাবলৈ মন যায়, তেনেকুৱা এইটো ছোৱালী হোৱাৰ চান্সেছটো বেছিকৈ বুলি কোৱা হয়। আৰু এটা চিম্পটমছ হ'ল হাৰ্টবিট। আচলতে হাৰ্টবিটটো প্ৰেগনেঞ্চিৰ সময়ত শুনাটো এটা বেলেগে এক্সপিৰিয়েঞ্চ হয় নহয়নে, দুটা মিউজিকেল টাইপৰ হয়। আচলতে যদি আপোনাৰ হাৰ্টবিটটো বেবীৰ আল্ট্ৰাচাউণ্ডত দেখি পাব যে 140 তলত হয় তেতিয়া সেইটো কোৱা হয় যে আপোনাৰ বেবী বয় হ'ব পাৰে, আৰু যদি 140 ওপৰত হয় তেতিয়া সেইটো আপোনাৰ বেবী গাৰ্ড হোৱাৰ চান্সেছটো বেছি থাকে। মোৰ 136 আছিলে বেবীৰ যেতিয়া হাৰ্টবিট, মই আল্ট্ৰাচাউণ্ডত প্ৰতিবাৰে মোৰ হাৰ্টবিট 140 তলতেই আছিলে। প্ৰেগনেঞ্চিৰ সময়ত যদি আপোনাৰ কেনেবাকৈ আপোনাৰ খুব স্কিনখন ড্ৰাই হৈ যায়, পিম্পলছ হয়, একনে হয়, এনেকুৱাবোৰ প্ৰব্লেম যদি আগতে আপোনাৰ নাছিলে কিন্তু প্ৰেগনেঞ্চিৰ সময়ত হ'বলৈ ভূমিকা লৈছে, তেতিয়া কোৱা হয় যে আপোনাৰ ল'ৰা সন্তান হোৱাৰ চান্সেছ থাকে। মোৰ কিন্তু যেতিয়া প্ৰেগনেণ্ট হোৱাৰ আগত মোৰ স্কিনত তেনেকুৱা পিম্পলছ বা এনেকুৱা ড্ৰাইনেছ এনেকুৱা নাছিলে, খুব স্কিনখন ভালেই আছিলে। বহুত দিনৰ মূৰত কেতিয়াবা এটা গুটি উঠা বা পিম্পলছ হোৱাটো বেলেগ কথা, কিন্তু তেনেকৈ মোৰ ইমান স্কিনত প্ৰব্লেম নাছিলে। কিন্তু প্ৰেগনেঞ্চিৰ সময়ত মোৰ একদম নাকৰ আশে পাশে বা এইবিলাকৰ চকুৰ পিছফালে খুব খুব মানে গুটি উঠিছিলে বা স্কিনখন শুকান শুকান লাগে, এই সমস্যাবোৰ খুব মই দেখা পাইছিলোঁ। আৰু হয় কোৱা হয় যে এইটো ল'ৰা সন্তানৰ চিম্বল, আৰু ছোৱালী হ'লে আপোনাৰ স্কিনখন খুব গ্ল' কৰে বুলি কয় বা এনেকুৱা পিম্পলছৰ সমস্যাই দেখা নিদিয়ে। প্ৰেগনেঞ্চিৰ সময়ত জেনেৰেলি ইউৰিনৰ যিটো কালাৰ থাকে আমাৰ প্ৰস্ৰাৱৰ ৰং, সেইটো ডাৰ্ক হোৱা দেখা যায় বা চেঞ্জেছ দেখিবলৈ পোৱা যায়। আৰু এই সমস্যাটোৰ পৰা আপোনালোকে এটা কাম কৰি হাত সাৰিব পাৰিব, সেইটো হৈছে খুব যিমান পাৰে আপোনালোকে পানী খাব। আৰু যদি কেনেবাকৈ আপোনাৰ প্ৰেগনেণ্ট মহিলাগৰাকীৰ গৰ্ভত ল'ৰা সন্তান আছে তেতিয়া ইয়াৰ কালাৰটো য়েল্ল' হয় বুলি কয়, আৰু যদি কেনেবাকৈ ছোৱালী সন্তান আছে ইয়াৰ কালাৰটো লাইট কালাৰ হয় বুলি কয়। আপোনালোকে এইটো আপোনালোকে চাব পাৰে। মোৰ লগত এইটো হৈছিলে, মোৰ অকণমান কেতিয়াবা মই দেখিছিলোঁ যে মোৰ প্ৰস্ৰাৱটো কালাৰটো য়েল্ল' য়েল্ল' হৈছিলে,
কি কারণে হয়েছিল আসলে মোক ভালদৰে এটা জনা নাছিল আর এটো হয়তো লড়া সন্তান হওয়ার সিম্বল হব পারে মোৰ যেহেতু লড়া সন্তান হৈছিল গতি মই এইটো পুরা ভালকে প্রমাণ পাইছো কারণ মোৰ মানে চুলিখিনি বহুতে পাতল আগতো মানে মোৰ বহুত চুলি পাতল আর এটা লেভেললৈকেহে মানে দীঘল হয় তাতকে কেতিয়াও দীঘল নহয় আনকি মোৰ যিখিনি আগতে কলেজ ফ্ৰেণ্ড আছিল সিহঁতি মানে মোক চুলিখিনি লৈ বহুত আগতে জোকাই কয় তোৰ চুলিখিনি ষ্টাফিংছৰ নিচিনা মানে এই যে গাৰু বা টেডি বিয়েৰত যে ভৰাই তেনেকুৱা বুলি কয় কিন্তু লাহে লাহে সেইটো বস্তুটো মোৰ অলপ কেয়াৰ কৰাৰ পিছত ভাল হৈছিলে কিন্তু মোৰ এটা লেভেললৈকে দীঘল হয় তাৰপিছত দীঘল নহয় কিন্তু মই লক্ষ্য কৰিছোঁ যে প্ৰেগনেন্সি সময়ত মোৰ চুলি দীঘল হৈছিলে আৰু মোৰ হাজবেণ্ডে এনেকৈ পিছফালে মই যদি বান্ধি থওঁ তেনেকৈ চুই পেলাই কয় যে তোমাৰ চুলিখিনি মোৰ ডাঠ হৈছে নেকি মোৰ সেইটো অকণমান গতিকে মই মানে তেতিয়া ভাবোঁ দেই অঁ মোৰ চুলিখিনি ভাল হৈছে আৰু কিন্তু সেইটো যে প্ৰেগনেন্সি সময়ত যদি কেনেবাকৈ ল'ৰা সন্তান আপোনাৰ গৰ্ভত আছে তেতিয়া প্ৰেগনেন্সিৰ সময়ত হেয়াৰ গ্ৰ'থ বেছি হয় বুলি কয় আৰু একদম এইটো সঁচা কথা কাৰণ মোৰতো তেনেকুৱা মই পাইছিলোঁ প্ৰমাণ মোৰ বহুত চুলি দীঘল হৈছিলে আগৰ তুলনাত বিশেষকৈ আৰু যদি কেনেবাকৈ ছোৱালী হয় তেতিয়া আপোনাৰ হেয়াৰ লছ হয় বুলি কয় এই যে চিম্পটমছখিনি ক'লোঁ আচলতে সকলো চিম্পটমছ মই নিজৰ ক্ষেত্ৰত হোৱা দেখিছিলোঁ মই ল'ৰা হ'লে যিখিনি লক্ষণ হয় সেই প্ৰায়বোৰ লক্ষণ মোৰ গাটো হৈছিলে আৰু আপোনালোকে ভুল নুবুজিব মোক জাজমেণ্টেল নহ'ব কাৰণ ছোৱালী সন্তান বা ল'ৰা সন্তান সকলো একেই মই সেইটো ক'বলৈ বিচৰা নাই কিন্তু মানুহৰ নতুনকৈ যিখিনি মা হ'ব বিচাৰিছে বা নতুনকৈ পেৰেণ্টছ হ'ব তেওঁলোকৰ এক্সাইটমেণ্ট লেভেলটো বহুত বেছি থাকে যিহেতু গতিকে যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কৰিব নাপাহৰিব আৰু নতুনকৈ অহাখিনিয়ে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে আশে পাশে সকলোৰ লগত ফ্ৰেণ্ডৰ লগত ফেমিলিৰ লগত সকলোৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে মই আগলৈ আপোনালোকলৈ এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আনি থাকিব পাৰোঁ ধন্যবাদ।